हेलो फ्रेंड्स, वेलकम टू जेएस इडिमी रिवोल्यूशन टू एजुकेशन जार्नी। मैं आज लई आई 2019 जी डी एच एस एफ डब्ल्यू डायरेक्टर अफ हेल्थ सार्विस फेमिली वेलफेयर एग्जाम हो गई है। पेपर खर रिजनिंग पार्ट तो मैं लई आई। मैं अलरेडी 2019 पेपर खर इंग्लिश मेथ्स और जेनेरल नलेजर पार्ट तो मैं अलरेडी आपलोड करूँ। आप लोग चुना ना मोर प्ले लिस्ट गई चाह पड़े प्रत्येक चेप्टार वाइज मोर दिया गोटेखि भिडिओ और रिजनिंग भिडिओ तो मैं दिया ना तो मैं आज रिजनिंग भिडिओ आगे लैसो गए आक आम आरम्भ कर आगते कह थो जो मोर चेनेल तो अपने सबसक्राइब करना मोर चेनेल तो सबसक्राइब कर लग और ऊर थका बेल एकन तो दबा दी और आप सको बंधु बान्धवे मोर भिडिओं शेयर कर दिखे डी एच एस एग्जाम हमको आसाम डायरेक्ट रिक्रुटमेंट बोर्ड एग्जाम हमको प्रिपेयर चलाई आज तक मोर भिडिओं शेयर कर दियक जाते मोर भिडिओ चाहे उपकृत है। तो आक आम आरम्भ करूँ प्रथम क्वेश्चन रिजनिंग प्रथम क्वेश्चन 2019 पेपर ठीक है। गिव द करेक्ट रिलेशन एज द फर्स्ट गार्ल जो ब्यूटीफुल है गार्लटूक जो ब्यूटीफुल कौ बॉयक आम कौ ये एकदम अति सहज यू हम अपना बॉयक आम कौ हेन्डसम ठीक है। बॉयक आम हेन्डसम कौ ठीक है कारण गार्लक आम छालीक आम धुनियार क्षेत्र जो बुझा जाओ ब्यूटीफुल बुझाओ गार्ल इज ब्यूटीफुल बुली कौ तो बॉयजक आम कौ बॉयजाक कौ आम हेन्डसम कौ ठीक है। नेक्स्ट क्वेश्चन फाइंड द ऑड वन आउट तो ऑड मीन्स को अमिल ठीक है। ऑड मीन्स हल अमिल तो आम अमिल तो उलिया दी तो इतना दी रोज लोटास मेरीगोल्ड ट्यूलिप तो आम जो चाँ रोज तो माटित है मेरीगोल्ड तो माटित है और ट्यूलिप तो माटित है गोटेक फुले है गोटेक फुल है कि एक हल माटित है ठीक है। कि लोटास तो आम जानूँ ये पदुम फुल सदा कुहत है माटते हैं कि कुह बोकत है बोकत जन्म है बोका ठीक है। तो सीकार लोटास तो हम यार एन्सार ठीक है। यार अपन हम लोटास लोटास इज ऑड वन ठीक है। इते ऑड हम लोटास। नेक्स्ट क्वेश्चन फाइंड द मिसिंग नम्बर इन द गिवेन सीरीज इते एट सीरीज दी से 2, 3, 5, 7, 11 प्रश्नपोधक नेक्स्ट 17 ये सीरीज प्रश्नपोधक कि हम सीसे प्रश्नपोधक कि हम सीसे तो जो सीरीज तो भल्के मन करूँ यू हम अपना मौलिक संख्या ठीक है। यू हम मौलिक संख्या का क्यों जार एक बाहर बेलेगार उत्पादक नाथे ठीक है। एक और संख्या तो निजे সেই দুটাই উৎপাদক থাকে বাকী আর তিনটা উৎপাদক তার না থাকে মানে সবরে দুটা উৎপাদক থাকিব লাগিব ঠিক আছে। তো দুইরো দুটা উৎপাদক আছে এক আর দুই তিনেরও এক আর তিন পাঁচরও এক আর পাঁচ ঠিক আছে। তার মানে দুই তিন পাঁচ সাত ইলেভেন একটা হল মৌলিক সংখ্যা ইলেভেনের পিছত কি হব মৌলিক সংখ্যা তেরো হব ঠিক আছে। তেরো তো মৌলিক সংখ্যা তেরোর পিছত সতেরো তো আমার অপশন কি আইল তেরো আইল অর্থাৎ তেরো ইজ দ্য রাইট আনসার ঠিক আছে। আমি যদি এটা বেলেগ সাইডে দিও চাও যে বারো তো মৌলিক সংখ্যা হয় নেকি নহয় চৈধ্য নহয় পনেরো নহয় তো মৌলিক সংখ্যা কোনটো তেরো হল তাহলে মৌলিক সংখ্যাটো হব এনসার ঠিক আছে। অপশন বি ইজ দ্য রাইট এনসার 13 ঠিক আছে। নেক্সট কোয়েশন তো চাই লোক আপনাকে অরুণ সেইড দিস গার্ল ইজ দ্য ওয়াইফ অফ দ্য গ্র্যান্ডসন অফ মাই মাদার হু ইজ অরুণ টু দ্য গার্ল তার মানে কি কৈছে এজনী গা ছোৱালীৰ কথা কৈছে ছোৱালীজনী অৰুণ ঠিক আছে। ইয়াত যদি আমি অৰুণ থাকে অৰুণ এইটো অৰুণ অৰুণৰ মাদাৰ ঠিক আছে। অৰুণৰ মাদাৰ মাদাৰৰ কি বুলি কৈছে মাদাৰৰ চন গ্ৰেণ্ডচন ঠিক আছে। মাদাৰৰ গ্ৰেণ্ডচনৰ ৱাইফ ছোৱালীজনী ঠিক আছে। এতিয়া যদি গ্ৰেণ্ডচন মাদাৰৰ যদি গ্ৰেণ্ডচন হয় তে অৰুণৰ কি হ'ব এইটো চন হ'ব ই অৰুণৰ চন হ'ব তো চনৰ ৱাইফ ই চনৰ ৱাইফ তাৰ মানে অৰুণৰ কি হ'ব এই ছোৱালীজনী অৰুণৰ ছোৱালীজনী কি হ'ব বোৱাৰী হ'ব আমাক কি দিছে ছোৱালীজনীৰ কি হ'ব তো ছোৱালীজনীৰ কি হ'ব ছোৱালীজনীৰ হ'ব ফাদাৰ ইন ল বুজি পাইছোঁ আমি চিম্পল হয় তেনে অপশ্যন চি ইজ দ্য ৰাইট এনচাৰ এইটো ব্লাড ৰিলেশ্যনৰ
रिजनिंग আছে বহুত ইম্পর্টেন্ট রিজনিং আহি থাকে প্রত্যেকটো এক্সামতে তো যদি আপোনালোক ব্লাড রিলেশনৰ ওপৰত এক্সট্ৰাকে ভিডিও লাগে তে মোক কমেন্ট বক্সত জনা দিব মই এটা ব্লাড রিলেশনৰ ওপৰত এক্সট্ৰা এটা ভিডিও মই আনিম ভাল কৰে ফুল কনসেপ্ট ঠিক আছে নেক্সট কোৱেশ্চন এবাৰ কোৱেশ্চনটো চাওক পি কিউ আৰ এছ এন টি আৰ সিটিং ইন এ সার্কেল ফেসিং টু দা সেন্টাৰ এটো সিটিং এৰেঞ্জমেণ্টৰ রিজনিং হয় তো ভালকৈ চাই লওক যে পি কিউ আৰ এছ টি তিনি পাঁচজন সাবজেক্ট দিছে ঠিক আছে তো পাঁচজন খুদ এটা সার্কেলত কি করে আছে সেন্টারত ফেস করে আছে ঠিক আছে তো সেন্টারত ফেস করেছে মানে কি এই মুয়াকে আছে সব সেন্টারের মুয়াকে আছে কেজন আছে পাঁচজন আছে নেক্সট অপশন আমাক শর্ট দিছে যে ইফ আর ইজ ইমিডিয়েট লেফট টু দা টি তাহলে টি যদি হয় ইটু যদি ইটু টি হয় টির ই টি এই মুয়াকে আছে মানে কি এই যদি এই মুয়াকে আছে ইয়ার রাইট হব ইটু আর ইটু হব লেফট ঠিক আছে টির ইমিডিয়েট লেফট কুই কইছে টির ইমিডিয়েট লেফট আর তার মানে আর ইয়াত বহিব হল নেক্সট P is in between S আৰু T মানে P টো S আৰু T ৰ মাজত মানে T যদি ইটো হয় S আৰু ইটো হয় তে P টো হ'ব ঠিক আছে P S আৰু T ৰ মাজত বহিব এতিয়া আমাক সুধিছে হু ইজ দ্য ইমিডিয়েট লেফট অফ R তো R ৰ ইমিডিয়েট লেফট কোন R হ'ল ইটো R যদি ইটো হয় যদি এই মাকে ফেচিং কৰি আছে ইয়াৰ ইটো হ'ব ৰাইট ইটো হ'ব লেফট তো লেফটৰ বোলে কোন আছে সেইটো সুধিছে আমাৰ বাকী ৰ'ল কোনে P আছে T হ'ল R হ'ল S হ'ল কিউ বাকী ৰ'ল কিউর স্থান ইয়াতে থাকিব অর্থাৎ আরর ইমিডিয়েট লেফটত কোন থাকিব কিউ মানে অপশন কিউ টু হল রাইট অ্যান্সার ঠিক আছে অপশন কিউ টু হল রাইট অ্যান্সার নেক্সট কোয়েশ্চন এবার কোয়েশ্চনটো চাওক ফাইন্ড দ্য মিসিং নাম্বার ইন দ্য ফিগার তো ইয়াতে মিসিং নাম্বারটো দিছে এইটো কোয়েশ্চন মার্ক দিছে মানে এইটো নাম্বার ফিগারত এইটো স্থানত কোনটো সংখ্যা হব সুধিছে ঠিক আছে তো চাই লওক আমি ইয়াতে টু আছে ঠিক আছে ইয়াতে টু আছে দুইৰ স্কুৱাৰ কিমান হ'ব ফ'ৰ ইয়াতে আঠ আছে আঠৰ স্কুৱাৰ হ'ব ছিক্সটি ফ'ৰ ঠিক তেনেদৰে ইয়াতে ওৱান আছে ওৱানৰ স্কুৱাৰ কিমান হ'ব ওৱানে হ'ব তাৰমানে অপশ্যন এ ইজ দ্য ৰাইট এনচাৰ ঠিক আছে অপশ্যন এ ইজ দ্য ৰাইট এনচাৰ নেক্সট কুৱেশ্যন ইয়াতো এটা সিরিজ দিছে হোয়াট ইজ দ্য মিসিং নাম্বার ইজ দ্য গিভেন ফিগার ইয়াতে ফিগারত আপনার ইয়াতে কি হব সুধিছে ঠিক আছে তো আমি যদি ফিগারটো যদি একদম ভালদরে মন করো চাওক তিনি আছে পাঁচ আছে চারি আছে এইটোত নেক্সট সিরিজত আছে ছয় আট সাত নেক্সটত আছে আট চারি আর প্রশ্নবোধক ঠিক আছে তো আমি যদি চাও চাওক ইয়াতে উপর দুটা যদি যোগ করো আমি পাঁচ আর আট কিমান হব পাঁচ আর তিনি যোগ করলে আট হব আঠক আমি দুইরে হরণ করে দিই কিমান আহিব ফোর আহিব অর্থাৎ ফোরটো তলক আহিল ঠিক আছে নেক্সট ছয় আর আট যোগ করে দিও কিমান আহিব চৈধ্য হল ছয় আর আট হরণ করে দিও দুইরে কিমান আহিল সাত তার মানে তলত আহিল সাত ঠিক তেনেদরে আমি যদি আট আর ঠিক তেনেদরে আমি যদি আট আর চারি যোগ করে দিও কিমান আহিব বারো হল বারক আমি দুইরে হরণ করে কিমান আহিব ছয় তার মানে অপশন ছয় অপশন ডি ইজ দ্য রাইট এনসার ইয়াতে ইয়াতে কি বহিব ছয় বহিব ঠিক আছে ইয়াতে ছয় বহিব তার মানে অপশন ডি ইজ দ্য রাইট এনসার ঠিক আছে নেক্সট কোয়েশ্চন ফাইন্ড দ্য কারেক্ট অপশন ফর দ্য স্টেটমেন্ট ইয়াতে সুধিছে এ শো অলওয়েজ হেজ মানে এটা স্টেটমেন্ট দিছে ইয়াতে খালি ঠাই পূরণ করাটো সুধিছে ইয়াতে কি হব সুধিছে তো আমাক সুধিছে এ শো অলওয়েজ হেজ মানে জোতাত কি থাকিব লাগিব একদম ম্যান্ডেটরি হয় জোতা সেইটো বস্তু নাথাকিলে জোতা হবই নোৱাৰে কি হয় লেসেস লেস নহ'লেও জোতা হ'ব পাৰে নে নোৱাৰে পাৰে কাৰণ লেস নহ'লেও জোতা থাকে ঠিক আছে লেডাৰ লেডাৰৰ জোতা নহ'লেও কথা নাই আমাৰ বিভিন্ন ধৰণৰ কাপোৰৰ জোতাও পায় ঠিক আছে বিভিন্ন ধৰণৰ মেটেৰিয়েলছৰ জোতাও পায় তো এইটো নহয় ডিজাইন ডিজাইনৰ লগত কোনো ধৰণৰ কথা নাথাকে থাকিল কি চোল তাৰমানে চোল লাগিবই চোল লাগিবই চোল নহ'লে আমাৰ জোতা হ'ব নোৱাৰে তাৰমানে অপশ্যন ডি ইজ দ্য ৰাইট এনচাৰ তাৰমানে ইয়াৰে অপশ্যনটো হ'ল ডি ঠিক আছে নেক্সট কুৱেশ্যন আজিৰ এইটো পাৰ্টৰ লাষ্ট কুৱেশ্যনটো চাওক মই নেক্সট পাৰ্টটো মই অহাকালি লৈ আহিম কাৰণ ইয়াতে গোটেইকেইটা অনাটো সম্ভৱ নহয় কাৰণ বহুত দীঘলীয়া হৈ যাব ভিডিঅ'টো সেইকাৰণে মই আজি 87টো লাষ্ট কুৱেশ্যন হিচাপে মই ল'ম আৰু অহাকালি 88ৰ পৰা 100লৈকে টোটেল 12টা কুৱেশ্যন মই লৈ আহিম ঠিক আছে কেৱল মোৰ আপোনালোকে জড়িত হৈ থাকক মই ডেইলি আপোনালোকৰ কাৰণে ভিডিঅ' লৈ আহি আছোঁ প্ৰত্যেকটো ছাবজেক্টৰে জি কে হওক
জেনেৰেল মেথছ হোক রিজনিং হোক ইংলিশ সবরে মই কোয়েশন লৈ আহি আছো ঠিক আছে তো প্রথম কোয়েশনটো চাওক লাস্ট কোয়েশন হুইচ অফ দ্য ফলোয়িং ওয়ার্ডস ক্যান নট বি মেড ফ্রম দ্য অ্যালফাবেটস ইন দ্য ওয়ার্ড ইউ এন আই এফ ও আর এম আই টি ওয়াই ইউনিফর্মিটি মানে আমাক খুঁজিছে যে এই যিকেইটা এলফাবেট আছে ন এইকেইটাৰে তলৰ কোনটো ওয়ার্ড কৰিব নোৱাৰি ঠিক আছে তলৰ কোনটো ওয়ার্ড বনাব নোৱাৰি ইউ এন আই আই এফ ও আর এম আই টি ওয়াই চাওক আমি টি আই এন ওয়াই ইয়াতে টি আছে এন আছে ওয়াই আছে আইও আছে তাৰমানে এইটো পাৰি টি তিনিটো পাৰি টনটো চাম মই বেৰ টনটো চাম এবার টনটো চাও টি আছে ও আছে আর আছে আৰু এনও আছে তাৰমানে এইটোও পাৰি এইটো নহয় তাৰ আর এন টিটো চাম ৰেণ্ট আর আছে ই আছে নাই তাৰমানে এইটো নোৱাৰি তাৰমানে অপশ্যন কি হ'ব অপশ্যন সি ইজ দ্য ৰাইট এনচাৰ কাৰণ ইটো ইয়াতে নাই সেইকাৰণে আমি আর ই এন টিটো আমি বনাব নোৱাৰোঁ ইৰ কাৰণে কাৰণ ইটো নাই বাকীখিনি আছিল তো সেইকাৰণে ৰেণ্টটো হ'ব অপশ্যন ৰাইট এনচাৰ অপশ্যন সি ইজ দ্য ৰাইট এনচাৰ ঠিক আছে তো আজিৰ ভিডিঅ'টো এইখিনিয়ে যদি ভিডিঅ'টো চাই আপোনালোকে উপকৃত হৈছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু ওচৰত থকা বেল আইকনটো দবাই দিব আৰু এটা লাইক কৰি দিব কাৰণ মই বহুত মটিভেট হওঁ লাইক কমেণ্ট পালে ঠিক আছে আৰু ছাবস্ক্ৰাইব কৰিব যদি ছাবস্ক্ৰাইব কৰা নাই এইখিনিতে মই এটা কথা কৈ থওঁ 81 আৰু 82 এই ভিডিঅ'টো তাত অকণমান ডেছক্ৰিপটিভ আছিল তো সেইকাৰণে মই কপিত মই কৰি পেলাই মই এড কৰিছিলোঁ কিন্তু এড নহ'ল কিবা স্পেচৰ প্ৰব্লেমৰ কাৰণে এড নহ'ল সেইকাৰণে টেকনিকেল ইছ্যু আছিলে অকণমান তাৰপৰা এড নহ'ল ভিডিঅ'ৰ মাজত তো সেইকাৰণে মই ক্ষমা মাগিছোঁ 81 82টো মই এৰি যোৱা নাছিলোঁ একচুৱেলি তো এইটো এৰা খাই গ'ল তো মই নেক্সট যিটো পাৰ্ট আনিম সেই পাৰ্টত মই 81 আৰু 82টো ইনক্লুড কৰি দিম তো আপোনালোকে চিন্তা নকৰিব মই নেক্সট পাৰ্টত মই 81 আৰু 82টোৰ চলিউশ্যনটো মই লৈ আনিম ঠিক আছে তো আজি ভিডিঅ'টো এইখিনিয়ে ধন্যবাদ জয় অসম